ছাত্র ছাত্রী সকলৰ মাজলৈ লৈ আহিছো কেইবাটা গুৰুত্বপূৰ্ণ জাননী। প্ৰথমটো জাননী হ'ল যে অসমত সকলো ধৰণৰ স্কুল কলেজ ইউনিভাৰ্চিটি বিলাক 1 ছেপ্টেম্বৰৰ পৰা খুলি দিয়া হ'ব। যোনে তোনে ফার্স্ট ড'জ আৰু ছেকেণ্ড ড'জ কৰোনা ভাইৰাছৰ ভেকচিন লৈছে তেওঁলোকৰ বাবে 1 ছেপ্টেম্বৰৰ পৰা ক্লাছ বিলাক খুলি দিয়া হ'ব। অৰ্থাৎ অসমত 1 ছেপ্টেম্বৰৰ পৰা সকলো ধৰণৰ পাঠদান আৰম্ভ কৰিব। তোমালোকে যদি পাঠদান কৰিবলগীয়া হয় তেতিয়াহ'লে তোমালোকে কৰোনা ভাইৰাছৰ ফার্স্ট ড'জ আৰু ছেকেণ্ড ড'জ দুয়োটা ভেকচিন লৈ পেলাই তাৰপিছত তোমালোকে পাঠদান কৰিব লাগিব। আৰু এটা কথা হ'ল যে অসম চৰকাৰে নতুন শিক্ষানীতি প্ৰৱৰ্তন কৰিছে। সেই শিক্ষানীতি মতে সকলো ডিষ্ট্ৰিক্টতে এটা এটা এটাকৈ বিশ্ববিদ্যালয় স্থাপনা কৰিব। অৰ্থাৎ তোমালোকে সকলো জিলাতে এটা এটাকৈ বিশ্ববিদ্যালয় স্থাপনা কৰে অসম চৰকাৰে ঘোষণা কৰিলে। আৰু গুৱাহাটী বিশ্ববিদ্যালয় এডমিশ্যন সম্বন্ধে কেইটামান গুৰুত্বপূৰ্ণ জাননী আমি আজি এইটো ভিডিঅ'তে আলোচনা কৰিম। ভিডিঅ'টো অকণমান স্কিপ নকৰি সম্পূৰ্ণ চাই থাকিবা। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই এটা সৰু অনুৰোধ জনাইছোঁ, তোমালোকে যদি এতিয়ালৈকে আসাম অনলাইন টেক চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা। কাৰণ তোমালোকে জানা যায় তোমালোকে এডমিশ্যনত প্ৰতিদিন এনেকুৱা ধৰণৰ ইনফৰ্মেশ্যন ভিডিঅ'বিলাক পাই থাকিবা। গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা। শিক্ষাৰ্থী আৰু অধ্যাপকসকললৈ দুটাকৈ ভেকচিন লৈ আহিব লাগিব শিক্ষানুষ্ঠানলৈ। শেহতীয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই শিক্ষানুষ্ঠান খোলাৰ সন্দৰ্ভত মন্তব্য কৰি কৈছিলে যে পৰৱৰ্তী পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি 1 ছেপ্টেম্বৰৰ পৰা ৰাজ্যৰ শিক্ষানুষ্ঠানসমূহ খোলাৰ সম্ভাৱনা আছে। ইয়াৰ আৰম্ভণি হিচাপে আজি ৰাজ্য চৰকাৰে নতুনকৈ এটা এছ অ' পি জাৰি কৰিলে। ইয়াৰ দ্বাৰা নতুনকৈ নিৰ্দেশনা প্ৰকাশ কৰিলে। স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই এটা কথা প্ৰকাশ কৰিলে যে লগতে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে জানিবলৈ দিয়ে যে সেই অনুসৰি অভিযান্ত্ৰিক আৰু চিকিৎসা মহাবিদ্যালয় জি এন এম নার্সিং পাঠ্যক্রম আর ইঞ্জিনিয়ারিং কলেজবিলাক চূড়ান্ত বর্ষৰ যিবিলাক পাঠদান আছে এই পাঠদানবিলাক 1 ছেপ্টেম্বৰৰ পৰা আৰম্ভ কৰাৰ অনুমতি দিছে। দ্বিতীয় নম্বৰ জাননী হ'ল যে অসম চৰকাৰৰ নতুন শিক্ষানীতি। নতুন শিক্ষানীতি মতে প্ৰত্যেকটো জিলাতে স্থাপন কৰা হ'ব এটা এটাকৈ বিশ্ববিদ্যালয়। অৰ্থাৎ প্ৰত্যেকটো ডিষ্ট্ৰিক্টতে এটা এটাকৈ বিশ্ববিদ্যালয় স্থাপনা কৰিব। ইয়াত কৈছে যে নতুন শিক্ষানীতি আধাৰত প্ৰতিখন জিলাতে এখনকৈ বিশ্ববিদ্যালয় স্থাপন কৰা হ'ব। মংগলবাৰে সদনত এই মন্তব্য শিক্ষামন্ত্ৰী ডক্টৰ ৰণজিৎ পেগুৰ। শিক্ষামন্ত্ৰী ডক্টৰ ৰণজিৎ পেগুৰে কয় যে কলেজৰ পৰা উচ্চতৰ মাধ্যমিক শ্ৰেণীসমূহৰ পাঠ্যক্ৰম আঁতৰোৱা হ'ব। ইয়াৰ বিপৰীতে হাইস্কুলসমূহৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ উন্নতি কৰা হ'ব। ইয়াত কৈছে কলেজৰ যিবিলাক হায়াৰ ছেকেণ্ডেৰী ক্লাছ হৈ আছে এই ক্লাছবিলাক তেওঁলোকে সলাই দিব। অৰ্থাৎ কলেজৰ পৰা এতিয়ালৈকে কলেজত তেওঁলোকে হায়াৰ ছেকেণ্ডেৰী ক্লাছবিলাক নহ'ব। কলেজৰ পৰা হায়াৰ ছেকেণ্ডেৰী বাদ দিয়া হ'ব। কলেজত কোনো ধৰণৰ হায়াৰ ছেকেণ্ডেৰী ক্লাছ এতিয়া নহ'ব। এতিয়া যিবিলাক হায়াৰ ছেকেণ্ডেৰী স্কুল আছে এই হায়াৰ ছেকেণ্ডেৰী স্কুলবিলাক তেওঁলোকে উচ্চতৰ মাধ্যমিক পাঠদান আৰম্ভ কৰিব। ইয়াত কৈছে অৱশ্য হাইস্কুলটো চূড়ান্ত মাধ্যমিক বিদ্যালয়ৰ উন্নতি কৰাৰ সময়ত শিক্ষাৰ আইন অনুসৰি 7 কিলোমিটাৰ বেহাৰদাৰ ভিতৰতে একোখনকৈ উচ্চতৰ মাধ্যমিক বিদ্যালয় স্থাপন কৰা হ'ব। বিধায়ক নন্দিতা গুলৰ্তে আৰু জয়ন্ত বসুমতাৰে উত্থাপন কৰা এক প্ৰসংগ আঁতৰ কৰি শিক্ষামন্ত্ৰী ডক্টৰ ৰণজিৎ পেগুৱে কয় যে ইতিমধ্যে অসমত নতুন শিক্ষানীতি ৰূপায়ণ প্ৰক্ৰিয়া আৰম্ভ হৈছে। হাফলং চৰকাৰী মহাবিদ্যালয় আৰু মাইবং ডিগ্ৰী কলেজত দীৰ্ঘদিন ধৰি অহকাৰী অধ্যাপক সহকাৰী অধ্যাপক পদত নিযুক্তি হোৱা নোহোৱা কথা স্বীকাৰ কৰি শিক্ষামন্ত্ৰী ৰণজিৎ পেগুৱে কয় যে ইতিমধ্যে চৰকাৰে সেই খালী পদসমূহ পূৰণ কৰাৰ পদক্ষেপ গ্ৰহণ কৰিছে। মাইবং ডিগ্ৰী কলেজত বিজ্ঞাপন শাখা প্ৰৱৰ্তন কৰাৰ লগতে মাইবং আন কলেজৰো প্ৰয়োজন আছে। এই বছৰৰ ডিমা হাছাও জিলাত অধিক ছাত্ৰ-ছাত্ৰী মেট্ৰিক পৰীক্ষা উত্তীৰ্ণ হোৱা উল্লেখ কৰি কয় যে ইতিমধ্যে 12খন হাইস্কুল উচ্চতৰ মাধ্যমিক উন্নতি কৰাৰ পদক্ষেপ গ্ৰহণ কৰিছে। গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা এডমিশ্যন সম্বন্ধে এটামান জাননী প্ৰকাশ পাইছে। ইয়াত কৈছে গুৱাহাটী বিশ্ববিদ্যালয় স্নাতকোত্তৰ শ্ৰেণীত একাধিক নামভৰ্তি সুযোগ। ইয়াত কৈছে গুৱাহাটী বিশ্ববিদ্যালয়ত তোমালোকে স্নাতকোত্তৰ যিবিলাক পাঠদান আছে এই পাঠদান একাধিকবাৰ নামভৰ্তি প্ৰক্ৰিয়া এতিয়াৰ পৰা আৰম্ভ হৈছে। গুৱাহাটী বিশ্ববিদ্যালয় এই বৰ্ষৰ পৰা ৰাজ্যসভাৰ স্নাতক ডিগ্ৰীত একাধিকবাৰ নামভৰ্তি। চলিত বৰ্ষৰ নামভৰ্তিৰ নিয়মাৱলীত পূৰ্বে আন বিষয়ত স্নাতকোত্তৰ ডিগ্ৰী থকা অথবা আন বিষয়ত স্নাতকোত্তৰ পাঠ্যক্ৰম আধাৰতে সামৰা ছাত্ৰ-ছাত্ৰী আবেদনৰ নামভৰ্তি বা ৰাজ্যসভা বুলি প্ৰকাশ কৰাৰ পিছতে আদৰণি জনাইছে সদম ছাত্ৰ সন্থা গুৱাহাটী বিশ্ববিদ্যালয় গোট আৰু বিশ্ববিদ্যালয় আইন মহাবিদ্যালয় গোটে। ইয়াত কৈছে তোমালোকে যদি আধাতে কোনোবাই ডিগ্ৰী ক্লাছ কৰি সামৰি তেতিয়ালৈকে আকৌ তেওঁলোকে নামভৰ্তি কৰিব পাৰে আৰু পাঠদান কৰিব পাৰিব। এইটো আছে দিনটোৰ কেইটামান গুৰুত্বপূৰ্ণ বাতৰি। যদি ভিডিঅ'টো ভাল লাগে তেতিয়া লাইক কৰিব আৰু চেনেলটো যদি নতুন আছে ছাবস্ক্ৰাইব কৰি ৰাখিব। আজিলৈকে এইখিনিতে।